তো হ্যালো ফ্রেন্ডস, তো আজি এটা নতুন ভিডিওলৈ আপোনালোক সবকে সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। তো আজি নতুন এটা ভিডিও বনাব লৈছো, আজি মানে ব্লগ নবনাও, আজি অলপ বেলেগ ধৰণৰ ভিডিও বনাম, চাই থাকক। আগলৈ ভাবি নোহোৱাকে বেলেগ ধৰণে আপোনালোকে চাই থাকক, এতিয়া কিমান সক্ষম হয় নহয় তো চাই থাকক আগলৈ ভিডিঅ'টো। কৰি দিলোঁ, বম ইয়াত সোমাই দিলোঁ, এতিয়া ফুটে নে নুফুটে এইটো খুলিব পাৰে নোৱাৰে চাম এতিয়া। তো প্রথম বমটোত কাম নহল, এটা নেক্সট আৰু এবাৰ ৰেডি কৰিছোঁ, এটা বেলেগ সেটআপত লৈছোঁ, এইটো চাই লওক। তো এবাৰ বেলেগ সিস্টেমৰ ফুটাম, তো এইটো ফুটাব নোৱাৰিলে, দুবাৰ চেষ্টা কৰিলোঁ ফুটাব নোৱাৰিলে। তো আজিলে ভিডিঅ'টো সমাপ্ত কৰিছোঁ, তো ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' লাগিলে কমেণ্ট কৰি জনাব।